Hello friends, এই ভিডিওত আমি শিকিম যে কিদৰে আপুনি Meesho App ব্যৱহাৰ কৰি পইচা ইনকাম কৰিব পাৰিব সেয়াও ঘৰতে বহি আপোনাৰ কোনো ধৰণৰ মূলধন খৰচ নকৰাকৈ এক পইচাও খৰচ নকৰাকৈ আপুনি ইনকাম কৰি থাকিব পাৰিব ঘৰতে আপোনাৰ যদিহে এটা Facebook পেজ আছে YouTube চেনেল আছে নতুবা আপোনাৰ Instagram আছে বা আপোনাৰ Telegram চেনেল আছে এনেকুৱা ধৰণৰ সোশ্যাল মিডিয়া প্ল্যাটফৰ্ম যদি আছে তেতিয়া হলে এই ভিডিওটো আপোনাৰ বাবে আগৰ যেটো ৰিসেলিং বিজনেস আছিল হেতু নহয় সো বনবল ৰিসেলিং বিজনেসটো বন্ধ হোৱাৰ বাবে এতিয়া Meeshoয়ে বৰ্তমান এটা ইনফ্লুয়েন্সৰ প্ৰগ্ৰাম লঞ্চ কৰিছে সেই ইনফ্লুয়েন্স প্ৰগ্ৰামটোত আপুনি জয়েন কৰি লৈ আপোনাৰ Facebook পেজটো বা Instagram হওক Tumblr বা এনেকুৱা ধৰণৰ যিবিলাক সোশ্যাল মিডিয়া আছে YouTube হওক সকলোতে আপোনাৰ এটা লিংক দিব ঠিক আছে Meesho ইনফ্লুয়েন্স প্ৰগ্ৰামটোত আপুনি যেতিয়া আপোনাৰ মোবাইল নম্বৰ ইমেইল আইডি আৰু আপোনাৰ নাম এনেকৈ ফিল কৰি দিব ফিল কৰি দিয়াৰ লগত আপোনাৰ 2-3 ঘণ্টাৰ পিছত এটা ইমেইল আহিব ঠিক আছে এপ্ৰুভ হৈ যোৱা মনগল Meesho ইনফ্লুয়েন্স প্ৰগ্ৰামটোত আমি জয়েন কৰিলে আমাৰ কিমান বেনিফিট হ'ব আমি কিমান পইচা ইনকাম কৰিব পাৰিম হেতু মই জনাব বিচাৰিছো আমি যদি এটা 100 টকীয়া বস্তু সেল কৰি দিব পাৰো তেতিয়া হলে আমি 15 টকা মানে 15% ইনকাম কৰিব পাৰিম ঠিক আছে মানে যদি 100 টকা বস্তু এটা সেল কৰি দিও আমি তেতিয়া 15 টকা পাম বা আপুনি এজন পুৰণা Meesho ইউজাৰক যদি আপুনি কনভাৰ্ট কৰিব পাৰে সেই সামগ্ৰীটো সেল কৰিব পাৰে তেতিয়া হলে আপুনি 5 টকা পাব মানে 5% সো বনবল আপুনি যেটো সামগ্ৰী প্ৰমোট কৰিব বিচাৰিছে ৰিভিউ কৰিব বিচাৰিছে সেই সামগ্ৰীটোৰ meesho.com ত লিংকটো কপি কৰি আপুনি Meesho ইনফ্লুয়েন্স যেটো প্ৰগ্ৰাম পেজ পাব হেতুত আপুনি লিংকটো এটা জেনাৰেট কৰিব লাগিব জেনাৰেট কৰাৰ পিছত যেটো জেনাৰেট লিংক আহিব হেতু আপুনি Instagram Facebook সকলোতে শেয়াৰ কৰিব পাৰিব তেতিয়াহে আপোনাৰ কাস্টমাৰজনে সামগ্ৰীটো কিনিলে আপোনাৰ meesho.com এ গম পাব ঠিক আছে আপোনাৰ দ্বাৰা যে এটা সামগ্ৰী সেল হৈছে যদি বনবল আপোনালোকে এফিলিয়েট মাৰ্কেটিংৰ দ্বাৰা পইচা ইনকাম কৰিব বিচাৰিছে ঘৰতে বহি তেতিয়া হলে ভিডিওটোৰ ডেসক্ৰিপচনত এটা লিংক দি ৰাখিম নতুবা আপুনি আই বাটনত চেক কৰিব পাৰে হেতু ভিডিও চালে আপুনি আনকৰ এপৰ দ্বাৰা আপুনি এফিলিয়েট মাৰ্কেটিং কৰিব পাৰিব হেয়া Amazonৰ পৰা হওক বা Flipkartৰ পৰা হওক সকলো ই-কমাৰ্চ ওয়েবসাইটৰ পৰা আপুনি এফিলিয়েট মাৰ্কেটিং কৰিব পাৰিব আকৌ লগ পাম এটা নতুন ভিডিওত এনে ধৰণে পইচা কেনেদৰে অনলাইন ইনকাম কৰিব পাৰে সেই বিষয়ে জানি থাকিবৰ বাবে দীপুনাথ ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি লওক লগতে বেল নোটিফিকেশনটো অন কৰি লব যাতে মই নতুন ভিডিও দি থাকিলে আপোনালৈ নোটিফিকেশনৰ দ্বাৰা আপডেট চাই থাকে থ্যাংক ইউ সো মাচ